বাপেকও খুলল নাকি? বাপেকে এটু আছে, বাপেক আছে। অজিত জি বোলা বোলা, তারপরে বাপেক আছে। क्या क्या करना चाहते हैं? इसको दिमापुर लेके जाना चाहेगा क्या? यहाँ रख, तब तो काला पहाड़ में रुकना पड़ेगा, रूम अच्छा होगा तो इसलिए अभी दिमापुर जाएगा तो फिर लोगों को वहाँ एक कितना हमारा यहाँ तो लोग देख के लोग समझ गया है, लेकिन वहाँ में तो नया समझेगा, तो काला पहाड़ में 14 दिन रुकना पड़ेगा, 14 डेज। लेकिन इसी बीच में अगर फिर आपको मन हुआ तो दिमापुर ले जाना है तो आप ले जा सकते हैं, लेकिन नॉन स्टॉप। लेकिन गुवाहाटी में आप किसी घर में रुक नहीं पाएगा। आप तालुकदार साहब का आपका पास फोन नंबर होगा, आप कल भी मन हो, परसों भी मन हो, छोटा भी मन हो, आप दिमापुर लेके जाइए, खाली पूरा नॉन स्टॉप जाना पड़ेगा, ठीक है? और आपको लगता है कि नहीं नहीं यहाँ रहना है, यहाँ रहे, लेकिन गुवाहाटी में आप रह नहीं पाएगा। 14 दिन का बात तो आप गुवाहाटी में भी रुक सकेगा। 14 दिन हमारा काला पहाड़ में रुकेगा, 14 दिन का बाद गुवाहाटी में जिसका भी घर में आप रखना चाहते हैं आप रख सकते हैं। और उसको अगर बाकी किसी ट्रीटमेंट करना है यहाँ भी पेइंग केबिन में रुक सकता है। ये तालुकदार साहब से आप बात कर लीजिए, यहाँ में टीवी भी होगा, वहाँ में टीवी भी नहीं होगा शायद। प्रिंसिपल सर, काला पहाड़ में टीवी नहीं होगा, यहाँ का पेइंग केबिन में टीवी है, तो होगा ऐसे सम्माननीय সংবাদ মাধ্যমৰ বন্ধু বান্ধৱী সকল, আজি আমি ইয়াতে গুৱাহাটী মেডিকেল কলেজৰ পৰা ৰাজা জৈন, এখেত আমাৰ নাগালেণ্ডৰ বাসিন্দা আছিলে আৰু ডিমাপুৰত চিকিৎসা লোৱাৰ পিছত তেখেত GMCত আহিছিলে 12 এপ্ৰিল তাৰিখে, আৰু 12 এপ্ৰিলত আমি তেখেতক টেষ্ট কৰি পজিটিভ পাওঁ আৰু তেখেতক আমি গুৱাহাটী মেডিকেল কলেজত ট্ৰিটমেণ্ট কৰোঁ। এডমিশ্যন লোৱাৰ সময়ত তেখেতৰ স্বাস্থ্য সংকটজনক বুলি নহ'লেও স্বাস্থ্য যথেষ্ট অৱনতিৰ হৈ আছিলে। আমাৰ মেডিকেল কলেজৰ ডক্টৰ নাৰ্ছ সকলোৰে প্ৰচেষ্টাত এতিয়া তেওঁ বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ উঠিছে। আৰু আজি ৰাজা জৈনৰ লগতে আমি গোলাঘাটত জেছমিনা বেগম আৰু মৰিগাঁৱৰ 2 গৰাকী পেচেণ্ট ফুৰকান আলী আৰু শামসুল আলম, এই 2 গৰাকী পেচেণ্টকে আজি আমি ডিছচাৰ্জ কৰিম। খুব সম্ভৱ MMCৰ পৰা 2টা ডিছচাৰ্জ হৈছে আৰু আমাৰ গোলাঘাটৰ পৰাও জেছমিনা বেগম ডিছচাৰ্জ হৈছে। গতিকে আজি যদি আমি ষ্টেটাছটো চাওঁ, অসমত সৰ্বমুঠ পেচেণ্ট আছিলে 42 জন, 1গৰাকীৰ মৃত্যু হৈছিলে, 41 গৰাকী পেচেণ্ট আমি ট্ৰিটমেণ্ট কৰিছিলোঁ, 29 গৰাকী পেচেণ্ট আগত ডিছচাৰ্জ হৈছিলে, 12 জন হ'ল, আৰু আজি এই 3জনক ডিছচাৰ্জ কৰাৰ পিছত আমাৰ পেচেণ্টৰ সংখ্যা 9জন হ'ল। আৰু যদি আমি ৰাজা জৈনক হিচাপত ধৰোঁ তেতিয়াহ'লে আজি আমাৰ 4জন ডিছচাৰ্জ হ'ব, কিন্তু হ'লেও এক্টিভ পেচেণ্টৰ সংখ্যা 9ই থাকি যাব। আৰু যিহেতু প্ৰথমৰ পৰাই আমি ৰাজা জৈনক অসমৰ হিচাপত ধৰা নাছিলোঁ, গতিকে টোটেল পেচেণ্ট 42, ডেথ 1, ডিছচাৰ্জ 29 প্ৰথমতে, আজি আৰু ডিছচাৰ্জ 3, গতিকে সৰ্বমুঠ এক্টিভ পেচেণ্ট আমাৰ 9জন থাকি গ'ল। এতিয়া অসমৰ মৰিগাঁও জিলাত কোনো পেচেণ্ট নোহোৱা হৈ গ'ল। এই 2টা ৰিলিজ কৰাৰ পিছত মৰিগাঁও জিলাৰ পেচেণ্ট সম্পূৰ্ণ শূন্য হ'ল। যোৱাকালি নলবাৰী জিলাতো পেচেণ্ট শূন্য হৈছেগৈ আৰু আজিৰ পৰা গোলাঘাট জিলাতো পেচেণ্টৰ সংখ্যা শূন্যলৈকে গতি কৰিলে। মিনিষ্ট্ৰী অৱ হেল্থ ৱেলফেয়াৰে হেল্থ আৰু ফেমিলি ৱেলফেয়াৰৰ ফালৰ পৰা
আজি যিখন নতুন রেড অরেঞ্জ আর গ্রীনের তালিকা উলাইছে তাত অসমৰ কোনো জিলাকে রেডত রখা হোৱা নাই। তিনিখন জিলাক অরেঞ্জত রখা হৈছে, সেইকেইখন হল ধুবুরী, গোয়ালপাড়া আর মরিগাঁও, আর বাকি সকলোবোৰ গ্রীন বুলি ধরা হৈছে। অবশ্যে যোৱাকালিৰ বঙাইগাঁৱৰ কেছখিনি এই অধিসূচনাখন ওলোৱাৰ সময়ত বঙাইগাঁৱৰ টেষ্ট রিপোর্টটো তেওঁলোকৰ সন্মুখত নাছিলে, গতিকে হয়তো বঙাইগাঁৱৰ স্থিতিটো সলনি হব, আইডাৰ অরেঞ্জো হব পাৰে বা ৰেডো হব পাৰে, কিন্তু বঙাইগাঁৱৰ ওপৰত ভাৰত চৰকাৰে আমাক জনোৱাৰ পিছত আমি আপোনালোকক জনাব পাৰিম। বাকি বিশেষ কবলগীয়া তেনেকে একো নাই, যদি আপোনালোকে কিবা সুধিব খোজে আপোনালোকে সুধিব পাৰে। অসমৰ বাহিৰৰ পৰা যিসকল ব্যক্তি অসমলৈ আহিবলগীয়া আছে তেওঁলোকৰ বিষয়ে আজি মুখ্যমন্ত্রী ডাঙৰীয়াৰ বাসভৱনত এখন বৈঠক হ'ব আৰু অহাকালি আমি সেই বিষয়ে আপোনালোকক বিতং কৰি ক'ব পাৰিম। বঙাইগাঁৱত যিকেইগৰাকী পেচেণ্ট, এইটো আই এল আই বুলি কয়, আই এল আই সন্দেহবশত একচুৱেলি তেওঁলোকে জ্বৰ কাহ লৈ আহিছিল, তেওঁলোকক আমি টেষ্ট কৰিলোঁ, টেষ্টত পজিটিভ হ'ল। জ্বৰ কাহ লৈ আহিলে মানুহক কোৱাৰেণ্টাইন কৰাৰ প্ৰয়োজন নাথাকে, কাৰণ তেনেকৈতো বহুতখিনি জ্বৰ কাহ হয়, আৰু তাৰে বঙাইগাঁৱৰ ডক্টৰে চিম্পটমো দেখা নাছিল, কিন্তু টেষ্টতহে তেওঁলোক পজিটিভ হ'ল। গতিকে জ্বৰ কাহৰ গোটেই পেচেণ্টকতো কোৱাৰেণ্টাইন নকৰেও কোনেও, কিন্তু এইকেইটা যি নহওক আমাৰ পজিটিভ হ'ল, টেষ্টত পজিটিভ দেখুৱাইছে, কিন্তু ডক্টৰে প্ৰথমতে তেওঁলোকক কোৱাৰেণ্টাইন কৰিব লাগে বা এওঁলোকক আইচলেশ্যন ৱাৰ্ডত নিব লাগে তেনেকুৱা কোনো পৰামৰ্শ প্ৰথম অৱস্থাত দিয়া নাছিল। আজি প্ৰায় 250 ব্যক্তিক আমি বঙাইগাঁৱত কোৱাৰেণ্টাইন কৰিছোঁ আৰু 750 ব্যক্তিক আমি ছাৰ্ভিলিয়েঞ্চত ৰাখিছোঁ। 500 ব্যক্তিক নিজৰ ঘৰতে কোৱাৰেণ্টাইন কৰা হৈছে আৰু জিলাখন এক প্ৰকাৰ আমি ক'ব গ'লে আবদ্ধ কৰা ধৰণে, কাৰণ বঙাইগাঁও চহৰতে তিনিটা কণ্টেইনমেণ্ট জ'ন হৈছে, গতিকে এক প্ৰকাৰ বঙাইগাঁও চহৰখনে কণ্টেইনমেণ্টত আছে আৰু 260 ব্যক্তি, আমাৰ 266 ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিছোঁ। তাত আমাৰ মেডিকেলৰ ডক্টৰ নাৰ্ছো আছে আৰু 500 ব্যক্তিক আমি ঘৰতে তেওঁলোকক হোম কোৱাৰেণ্টাইন কৰিছোঁ, যদিও এইটো হোম কোৱাৰেণ্টাইন উইদিন কণ্টেইনমেণ্ট জ'ন, তাৰমানে ওলাব কোনো জ'নটোৰ পৰা ওলাই আহিব নোৱাৰে। আজি 5টা বজাত মুখ্যমন্ত্রী ডাঙৰীয়াৰ বাসভৱনত এই বিষয়ে বৈঠক আছে আৰু অহাকালিৰ পৰা এই গোটেইটো এটা গতত লাগিব। প্ৰথম পৰ্যায়ত আমি উত্তৰ পূৰ্বত আবদ্ধ হৈ থকা ব্যক্তিসকলক পোনে পোনে লৈ অহাৰ চেষ্টা কৰিম, তাৰ পিছত লাহে লাহে ৰেল, বাছ, এই গোটেই সেৱাৰ ওপৰত ভিত্তি কৰি আজি আমি কেনেকৈ আনিব পাৰি আমি চিন্তা কৰিম, কিন্তু অহা এদিন বা দুদিনৰ ভিতৰতে উত্তৰ পূৰ্বৰ বিভিন্ন ৰাজ্যত আবদ্ধ হৈ থকাসকলক আমি অগ্ৰাধিকাৰ ভিত্তিত আনিবলৈ চেষ্টা কৰিম। ৰাজ্যিক পৰিবহণ নিগমৰ লগতো আলোচনা কৰি থকা হৈছে, শ্বিলং, ডিমাপুৰ, ইটানগৰ এইবিলাক স্থানলৈকে আমি ৰাজ্যিক পৰিবহণ নিগমৰ বাছ পঠোৱাৰো এটা প্ৰাৰম্ভিক চিন্তা চৰ্চা কৰিছোঁ। তাৰ পিছত হয়তো আমি কলিকতালৈকেও বাছ পঠাম, শিলিগুৰিলৈকেও বাছ পঠাম, দিল্লীলৈকে বাছ পঠাব নোৱাৰিলে তাৰ পৰা ভাড়া কৰি আনিব লাগিব, কিন্তু এইটো অসমত কোৱাৰেণ্টাইনৰ ফেচিলিটি আৰু বাহিৰৰ পৰা অহা মানুহৰ বাছৰ সু ব্যৱস্থা, এই গোটেইখিনি সামঞ্জস্য ৰাখি আমি ৰাইজক লাহে লাহে ডেট দি থাকিম যে আপুনি অমুক তাৰিখে আহিব, আপুনি অমুক তাৰিখে আহিব। গতিকে এটা এই গোটেই বস্তুটো বেলেন্স উপায়ে আমি আনিব লাগিব, এনেকুৱা নহয় যে কিবা এটা হ'ল অহাকালিয়ে গোটেইখিনি আমি লৈ আহিলোঁ, সেইটো সম্ভৱো নহয়, কাৰণ বাছো ভাড়া কৰিব লাগিব, ক'ৰবাত আমাক ৰেল লাগিব,
মহারাষ্ট্রর পাহা সকলকতো বাসে দি আনার কোনো সুবিধাই নাই, রেলে দি আনিব লাগিব। গতিকে এই ধরনের আজি আলোচনার পিছত অহা কালি আমি গোটেই কথাখিনি আপোনালোকৰ আগত খুব ভাল করে কব পারি। আমি রেলর কারণে অনুরোধ করব, কারণ মহারাষ্ট্র পুনে বেঙ্গালোর বা দাক্ষিণাত্য থাকা লোকসক বাসে দি অনাটো সম্ভব নহয়। দিল্লিরপা সকলক বাসে দি আনিব পারা যাব, বেঙ্গলত থাকা সকলকো বাসে দি আনিব পারা যাব, লখনৌ পারা যাব, বিহার পারা যাব, ঝাড়খণ্ড পারা যাব, কিন্তু দাক্ষিণাত্য থাকা সকলক সম্ভব নহয়। আর মুম্বাই থাকা ক্যান্সার পেশেন্ট সকলক আমি আনিবর কারণে ভারত সরকারক বিমানের কারণেও আমি আবেদন করেছো, কিন্তু তেওঁলোকে এতিয়ালৈকে অনুমতি দিয়া নাই। যেতিয়া অনুমতি দিয়ে আমি আপনালোকক জানাব পাৰিম। চক, এনেকুৱা কথা একো নাই, যিসকলে লিংক পঠাইছে পাইছে, আৰু যিসকলৰ কাৰোবাৰ ভেৰিফিকেশ্যন চলি আছে, যিসকলে যোগাযোগ কৰিছে প্ৰায় সকলে পাই যাব। কিন্তু এতিয়া প্ৰায় শব্দটোতো দহ বাৰজন বাদ পৰিব, সেই দহ বাৰজনৰ হয়তো একাউণ্ট নম্বৰটো নিজৰ নহয়, ভুল কৰি দিছে, পোৱাখিনিয়েতো ইমান কৈ নাথাকিব যে আমি পালোঁ বুলি, নোপোৱাখিনিয়ে কৈ থাকিব আমি নাই পোৱা বুলি। গতিকে যেতিয়াই যেতিয়াই নাই পোৱা বুলি ক'ব, ক'ৰবাত ছ'চিয়েল মিডিয়াত দেখা পাম, বাতৰি কাকতত দেখা পাম, টিভিত দেখা পাম, আকৌ তেওঁলোকৰ ফোন নম্বৰ দেখা পাম, ফোন কৰি খবৰ লৈ আকৌ পঠাই দিয়াৰ ব্যৱস্থা কৰি। এতিয়াতো নাই, এতিয়াৰ পৰা আমিতো ভাৰত চৰকাৰৰ মতে চলিম, অৰেঞ্জ জোন আহি যাব। ভাৰত চৰকাৰে যিহেতু যোৱা পৰহিলৈকে আছিল যে ষ্টেট গভৰ্ণমেণ্টক কৈ দিছিলে যে ডিক্লেয়াৰ কৰাৰ ক্ষমতা আপোনালোকৰ, এতিয়া ভাৰত চৰকাৰে নিজে সিদ্ধান্ত ল'ব। আগতে আছিল কেছৰ ওপৰত, এতিয়া তেওঁলোকে চাৰিটা ইয়াৰষ্টিক কৰিছে, টেষ্ট কিমান কৰা হ'ল, ৰিজাল্ট কিমান দিয়া হ'ল, ছাৰ্ভিলিয়েন্স কিমান কৰা হ'ল, প্ৰত্যেক ডাবলিং ৰেট কিমান দিনৰ ভিতৰত কেছ দুগুণ হৈছে, এনেকুৱা চাৰি পাঁচটা ক্ৰাইটেৰিয়াৰ ভিতৰত তেওঁলোকে এতিয়া ৰেড, অৰেঞ্জ আৰু গ্ৰীণ ডিক্লেয়াৰ কৰিব। খালি ৰাজ্য চৰকাৰহঁতত ইমানেই পাৱাৰ থাকিব যে অৰেঞ্জৰ পৰা আমি গ্ৰীণ কৰিব পাৰোঁ, যদি অৰেঞ্জৰ পৰা আমি ৰেড কৰিব পাৰোঁ যদি আমি ভাবোঁ, কিন্তু কমাই অনাৰ অধিকাৰটো এতিয়া আমাৰ নাথাকিব। তেওঁলোকে পাঁচটা ক্ৰাইটেৰিয়াৰ ওপৰত তেওঁলোকে দি যাব, কিমান দিনত কেছ ডাবল হৈছে, ছাৰ্ভিলিয়েন্স কিমান হৈছে, টেষ্টিং কিমান হৈছে, কিমান পজিটিভ নিগেটিভ হৈছে, পাঁচটা ডাটাৰ ওপৰত এতিয়া তেওঁলোকেহে সিদ্ধান্তবোৰ লৈ গৈ থাকিব। আৰু এইবিলাক কি হয়, যোৱাকালিৰ নিৰ্দেশটো আজি অলপ বদলি থাকে, আজি নিৰ্দেশটো অহাকালি অলপ বদলি থাকে, একেটা নিৰ্দেশকে ধৰি ৰাখিব পৰা নাযায়। প্ৰতিটো দিনেই পৰিৱেশৰ লগত সামঞ্জস্য ৰাখি সিদ্ধান্তবিলাক সলনি হৈ থাকে। আমাৰ জিলা উপায়ুক্তই এটা চিন্তা কৰি আছে যে তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ প্ৰয়োজনীয়তা আছে নেকি, কাৰণ তেখেতে জামাতিসকলৰ লগত সম্পৰ্ক ৰাখি আছিলে, মনে মনে ট্ৰিটমেণ্টো কৰি থকা বুলি খবৰ ওলাইছে, এনেকুৱা বিভিন্ন ধৰণৰ খবৰ ওলাইছে, আৰু সেই হস্পিটেলখনৰ পৰাই যেন ৰোগটো বিয়পি পৰিলে তেনেকুৱা কিছু প্ৰাৰম্ভিক তথ্য পোহৰলৈ আহিছে। আজি আমাৰ স্বাস্থ্য আয়ুক্ত তাত গৈছে, ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচো গৈছে, DCO মনে এটা তেওঁৰ হাততো বহুত তথ্য আছে যে সেইগৰাকী চিকিৎসকৰ কাৰণেই গোটেই জিলাখনত এনেকুৱা এটা ঘটনা হ'ল বুলি। কিন্তু তথ্য নোহোৱাকৈ আজিয়ে DCOৰ ফালৰ পৰা আহিছিল যে এজাহাৰ দিম নেকি, কিন্তু যিহেতু অসমৰ চিকিৎসকসকলে আমাক বহুত সহায় কৰি আছে বা চিকিৎসক নাৰ্ছসকলে বহুত টেগ কৰিছে, গতিকে মই জিলা উপায়ুক্তক ক'লোঁ যে ভাবি চিন্তি সত্য সত্যতা চাই চিতি লোৱাৰ পিছতহে আমি এনেকুৱা ব্যৱস্থা ল'ব লাগে। কিন্তু তেখেতৰ গোটেই আচাৰ ব্যৱহাৰখিনি আমাৰ নজৰত আছে।
পুলিশে তো কেস রেজিস্টার করেছে চাই আছে। পরীক্ষা আছে কিন্তু স্যানিটাইজ শব্দটোর মিনিংটো কি ময়ো বুঝি নাপাও, মানে এই যে কয় যে স্যানিটাইজ করক এইটোর মিনিংটো কি ময়ো নাজানো আজিলেকে, মোকো বহুত মানুষে কৈ থাকে যে স্যানিটাইজ করিব লাগে, সেইটো বস্তুটো কি ময়ো নাজানো কি স্যানিটাইজ যে মানে কি বুঝায়, এই যে কিবা অলপ পানী মারি দিয়ে সেইটোতো স্যানিটাইজ হব নোৱাৰে, ভাইরাসটো ইমান সরু, গতিকে এইটো টেস্ট আমি তেওঁলোকক কৰা আৰম্ভ কৰিছোঁ। স্যানিটাইজ শব্দটো নাজানি ব্যবহার করা এটা শব্দ, কারণ গাঁও এখন কেনেকে স্যানিটাইজ হব, বাস এখন স্যানিটাইজ হব পাৰিব, ফ্লাইট এখন স্যানিটাইজ হব পাৰিব, কিন্তু স্যানিটাইজ হওয়ার পিছতো সিটর তলত ভাইরাসটো থাকি যাব পাৰে। গতিকে আমিতো আজিলেকে মেডিকেল কলেজ কতো স্যানিটাইজ করা নাই, এতিয়া যে আমি পজিটিভ পেশেন্ট ট্রিট করছো তেওঁলোক ওলাই যাব, আমিতো মেডিকেল কলেজখনটো কোনো স্যানিটাইজ নকৰো, গতিকে এই স্যানিটাইজ শব্দটো অকণমান ব্যবসায়িক শব্দ, মানে আমার বহুতে নিজের কেমিক্যাল পাউডার বিক্রি হোক এনেকা একটা চিন্তা করে এই শব্দটো বজারত এৰি দিয়া শব্দ, কারণ আমারও ঘর টরবিলাকও আমারও মিনিষ্টার কলোনি কেতিয়াওতো স্যানিটাইজর চিন্তাটো মগজুত অহাই নাই যে স্যানিটাইজ করিব লাগে, হয়তো মই পারিলোহেতেন মোৰ ঘরটো স্যানিটাইজ করিব, কিন্তু স্যানিটাইজর ব্যবস্থাই নাই, এখন গেট বনাই দিছে গেটৰ মাজেদি সোমাই যায়, মোৰ ঘৰৰ সন্মুখতে এটাই থৈ গৈছে, মই সোমাই চালো চিটিকনি কেইটো উপালমান পড়ে, কিন্তু যদি ঘড়িটোর তলত সোমাই আছে ভাইরাসটো এইটো কেনেকে যাব স্যানিটাইজত, সেই কারণে এই বস্তুবিলাক অলপ ব্যবসায়িক কিন্তু টেস্টিংটো অরিজিনাল। এই সময়ত রাজনীতি করিলে মানুষে ভালো নাপাব, কথা পাতিলেও মানুষে বেয়া পায়, আজি যিবিলাক পেপারত বা টিভিত পলিটিক্যাল টক শোবিলাক দি আছে আপনাদের সপ্তাহটো টিআরপি উলিয়াই চাবছো, আজি দিনত মানুহৰ অর্থনীতি আর করোনা এই দুটা চিন্তাই মানুহৰ মূৰত আছে, তার বাদে মইতো নাভাবো কোনোবাই পলিটিক্সৰ কথা কলেও ভাল পায় বুলি, দুটা সাবজেক্টেই চলি আছে অর্থনীতি, ভোগ পিয়া বেদনা জীবন যুদ্ধ এইটো চলি আছে, দ্বিতীয়তে করোনা বা স্বাস্থ্য, দুটাক বাদে পলিটিক্সৰ টপিক চলি আছে বুলিতো মই নাভাবো, মই এটা পলিটিক্সৰ টপিক এটা টুইট করলে মোৰ রিটুইট 100 হব, আৰু যদি করোনা বা ইকনমি কিবা এটা টুইট করো 1800 হব, ডিফারেন্সটো বুঝি চাব, টেস্ট বিলাক বদলি আছে মানুহৰ, কাৰণ এইটো সময়ত পলিটিক্সটো প্রায়োরিটি নহয়, চক অসমত এতিয়া যে আমি মানুহবিলাক আনিম সেইটো এটা স্বাস্থ্য বিভাগৰ কাৰণে প্ৰত্যাহ্বান হ'ব, পুলিচৰ কাৰণে প্ৰত্যাহ্বান হ'ব, যে আমি ডেইলি এনেকে মানুহ আনিব লাগিব যিমানক আমি কোৱাৰেণ্টাইন কৰিব পাৰোঁ, বহুতক ঘৰত কোৱাৰেণ্টাইন কৰিলেও নামানে, যেনেকৈ আমি যোৱাকালি বঙাইগাঁও চিভিল হস্পিটেলত মই যাওঁতে দেখা পালোঁ যে এই যিটো আফিয়া খাতুন ছোৱালীগৰাকী পজিটিভ হৈছে তেওঁৱে টেষ্ট দিছে, ষ্টেটমেণ্ট দিছে যে দিনটো আমি কোৱাৰেণ্টাইন হৈ থাকোঁ কিন্তু গধূলি হলে নামাজ আমি একেলগে পঢ়োঁ, মানে পুৰুষসকলে একেলগে পঢ়ে, তো এইটোতো কোনো কোৱাৰেণ্টাইন নহল, সেইকাৰণে এই কোৱাৰেণ্টাইনৰ নিয়ম নীতি পালন কৰি মানুহক কৰোনাৰ পৰা দূৰত ৰখাটো এটা বহুত ডাঙৰ প্ৰত্যাহ্বান হ'ব, কাৰণ বহুত মানুহ আহিব নহয়, অহা এমাহৰ ভিতৰত 2-2.5 লাখ মানুহ আহিব, গতিকে ৰাইজে বহুত বেছি সহযোগিতা কৰিব লাগিব। আমি ভাৰত চৰকাৰৰ মতে যাম, মানে খুলি দিয়ে বুলিতো মই নাজানো, মই ভাবো যে ভাৰত চৰকাৰে সিদ্ধান্তবোৰ ভাবি চিন্তি ল'ব, আমি জেনেৰেলি এইটো কৰি থৈছোঁ যে আমি ভাৰত চৰকাৰৰ নীতি নিয়মৰ লগত যাম, কিন্তু ভাৰত চৰকাৰে যদি কয় যে আমি একো নীতি নিৰ্দেশ নিদিওঁ, অসমে নিজৰ নীতি নিজে ঠিক কৰক, তেতিয়া আমি বহিম, কিন্তু যিহেতু আজি 40 দিন আমি ভাৰত চৰকাৰৰ মতেই চলি আছো, তেওঁলোকৰ মতে চলি থাকিলেই আমি নিৰাপদ, কাৰণ আমাৰতো এনেকুৱা এক্সপাৰ্ট নাই, তেওঁলোকে বিভিন্নজনৰ লগত কথা বতৰা পাতি এডভাইজাৰী দিয়ে,
গতিকে তেখেত সকলৰ লগত কথা বতৰা পাতি চলি থাকিলে আমাৰ কাৰণে সুবিধা হয়। অহাকালি আমাৰ হেলথটো কিছু পোষ্ট ৰিজাল্ট দিব, নতুন কিছুমান এডভাৰটাইজো ওলাব, গতিকে আমি কাম কাজবিলাকো চলাই ৰাখিছোঁ দুইটা বস্তু। কালি 452টা পোষ্টৰ ৰিজাল্ট ওলাব আৰু তেনেকৈ এইকেইদিনতে 1000মান নতুন পোষ্টৰ এডভাৰটাইজো ওলাব। এইবিলাক আমাৰ যিবিলাক ক্লিয়াৰ কৰা আছে, যোৱাকালিও আমি ফাইনেন্সৰ পৰা অৰ্ডাৰ দিছোঁ যে যাৰ য'ত এডভাৰটাইজমেণ্ট চলি আছিলে এইবোৰ যাতে চলি থাকে। সাংবাদিকৰ মতে নোলাই মোৰ মতে ওলাব, এতিয়া আপোনালোকে কাক বিশ্বাস কৰে এইটোতো আপোনালোকৰ কথা নহয়, সেইটোতো মোকতো বিশ্বাস নকৰিব নহয়, মই ভাল বুলি ক'লেতো ভাল বুলি নাভাবিব, গতিকে এইটো যোনে যেনেকৈ ভাবে আৰু হ'ব। ইংলিছটো বাদ দে আৰু বাবা, মোৰ মোৰ মুদ্ৰত নাথাকেই, প্ৰথমতে কৈ দিবি যিদিনাখন ইংৰাজী লাগে। Thank you.